ভিজুৱেলটো চাই কেনেকা লাগিলে তোমালোকে যদি ভাবিছা অসম পুলিচৰ এক্সাম হয় নহয় এইটো উৰিষ্যা পুলিচৰ হয় হোম গাৰ্ডৰ পোষ্টৰ ভেকেঞ্চি ওলাইছিল 183 পোষ্ট এপ্লাই কৰিছিল 10,000 কেণ্ডিডেটছে আৰু এক্সাম দিবলৈ গ'ল 8,500 কেণ্ডিডেট আৰু যিহেতু সিমান ডাঙৰ জেগাই নাছিল সেইকাৰণে এয়াৰ ষ্ট্ৰিপ এটা চুজ কৰা হ'ল তাহাঁতৰ এক্সাম হলৰ নিচিনাকে এতিয়া চোৱা 8,500 candidates for only 183 post home guarder salary কিমান 18,000 per month লগতে সেই জবটোত আছে কি এক্সটেন্সিভ ফিল্ড ৱৰ্ক আৰু ডিউটিবোৰ হ'ব শিফটত সেই কাহিনীটো অকল যে উৰিষ্যাতে হৈ আছে এইটো নহয় অসমতো একেই হৈ আছে এডিআৰই হওক বা তোমাৰ অসম পুলিচ হওক বা পিডিচিএল হওক য'তে ভেকেঞ্চি ওলাই যদিও এডিআৰইত 8,000 মান ভেকেঞ্চি ওলাইছিল কিন্তু কেণ্ডিডেটছ এপ্লাই কিমান কৰিছিল অলমষ্ট 30-40 lakhs এতিয়া ৰেচিঅ'টো তুমি মিলাই চালে তোমাৰ সেই এটা সিটৰ কাৰণে কিমানে কম্পিট কৰি আছে তুমি নিজে গম পাবা আৰু সেই পিকচাৰটো কি হৈছেনো 125 মিলিয়ন যোনটো চাকৰি দিছো বুলি আমাৰ গভৰ্ণমেণ্টে কৈছে তাৰ বিনিময়ত ইমান আনএমপ্লয়মেণ্ট কেল আৰবিআইৰ ডাটা মতে 6% আমাৰ এমপ্লয়মেণ্ট জেনাৰেশ্যন হৈছে লগতে আমাৰ জিডিপি 8%ৰ ওপৰত গৈ আছে তেতিয়াহ'লে ইমান ডাঙৰ এটা মিছমেচ কেলে হৈ আছে আৰু ডে বাই ডে এটা চাকৰিৰ কাৰণে এপ্লাই কৰা কেণ্ডিডেটছ বহুত হৈ আছে সেইকাৰণে বহুত মানুহে চাকৰি পাইতো আছে গ্ৰোথ হৈছে জিডিপি গ্ৰো কৰিছে কিন্তু এমপ্লয়মেণ্ট জেনাৰেশ্যন হোৱা এজ পাৰ ইকনমিষ্ট সেই কণ্ডিশ্যনটো হয় আমাৰ জবলেছ গ্ৰোথ সেই জবলেছ গ্ৰোথৰ কাৰণ কি প্ৰথম কাৰণটো হ'ল পপুলেশ্যন এক্সপ্ল'শ্যন ছেকেণ্ড কাৰণটো হ'ল আমাৰ যিমান জিডিপি গ্ৰোথ হৈছে সব আহিছে এটা কেপিটেল ইনটেনচিভ ইণ্ডাষ্ট্ৰীৰ পৰা মানে যোনবোৰ ইণ্ডাষ্ট্ৰীত হেভি মেচিনাৰিজৰ দৰকাৰ পৰে অট'মেশ্যন দৰকাৰ পৰে আৰু হাই টেকনলজি ইউজ কৰে য'ত মানুহৰ এমপ্লয়মেণ্টটো হয় কিন্তু বৰ বেছি ভেকেঞ্চিজ নোলায় আৰু 3 নম্বৰ কাৰণটো হ'ল প্ৰাইভেট সেক্টৰ জবছৰ আনসাৰ্টেনিটি গভৰ্ণমেণ্ট জব যেনেকাই নহয় থাৰ্ড গ্ৰেড হওক ফ'ৰ্থ গ্ৰেড হওক ষ্টেবল হয় সিকিউৰ হয় আৰু সেইটোৰ কাৰণে ষ্টুডেণ্টছ বহুতখিনি মাষ্টাৰ ডিগ্ৰী কৰি ফ'ৰ্থ গ্ৰেড চাকৰিত এপ্লাই কৰে আৰু সেই গোটেই কনফিউজনটো ইমান মিছমেচটো হৈছে কি কাৰণে কলেজে পঢ়াই আছে স্কুলে পঢ়াই আছে স্কুলত একেবাৰে ডিজিটেল বৰ্ডছ লাগি আছে কিন্তু যোনখিনি ল'ৰা ছোৱালী কম্পিটিটিভ লেভেলত কম্পিটিশ্যন কৰিব ওলাই তাহাঁতৰ কনচেপ্ট নাই সেই ল'ৰা ছোৱালীখিনি স্কিলছ একো নাই যিটো ফাৰ্ষ্ট ৰেটত আমাৰ ইকনমিৰ গ্ৰোথ হৈছে যোনবোৰ সেক্টৰত গ্ৰোথ হৈছে সেইবোৰ সেক্টৰত ল'ৰা ছোৱালী এমপ্লয় হ'বলৈ কি স্কিল লাগে নাজানে তাৰে লগত আমাৰ নৰ্থ ইষ্টত এটা পেটাৰ্ণ চলিছে ইয়াত সাৰ্ভিস ইণ্ডাষ্ট্ৰী বুম হৈ গৈছে কিন্তু মেনুফেকচাৰিঙৰ একদম শ্লো প্ৰচেছত হৈ আছে যোনবোৰ ইণ্ডাষ্ট্ৰীত খুব এমপ্লয়মেণ্ট জেনাৰেশ্যন হয় যেনেকৈ ইলেক্ট্ৰনিক্স ক্লোথিং ফুড প্ৰচেছিং সেইবোৰ ইণ্ডাষ্ট্ৰীৰ গ্ৰোথ বহুত শ্লো হৈ আছে ইয়াত লগতে এন্টাৰপ্ৰেনাৰশিপ মানুহে কৰিব নিবিচাৰে যদিও সাৰ্ভিস সেক্টৰত বুম হৈছে সেই সাৰ্ভিস সেক্টৰত কি স্কিলছ লাগে সেইখিনি শিকিবও নিবিচাৰে তাৰে লগতে স্মল এণ্ড মিডিয়াম স্কেল ষ্টাৰ্টআপছ বোৰ এণ্টাৰপ্ৰাইজেছ বোৰ তাহাঁতৰ একো সাপোৰ্ট চিষ্টেম নাই মই যদি মোৰে কথা কওঁ মই যেতিয়া বেংকত সুধিছিলো ষ্টাৰ্টআপ বোৰৰ কি স্কিম আছে তাহাঁতি নিজেই নাজানে এটা সময়ত ইণ্টাৰনেট বুম আছিলে এতিয়া সাৰ্ভিস সেক্টৰৰ যোনখিনি তোমাৰ ছুইগি নিচিনা কোম্পানীজ হ'ল এয়াৰবিএনবি নিচিনা কোম্পানীজ হ'ল সেইবোৰৰ বুম চলি আছে এতিয়া আহি গ'ল আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আৰু 5 বছৰ পিছত চাগে আৰ্টিফিচিয়েলৰ বুমো শেষ হৈ যাব নতুন টেকনলজি এটা ৰিপ্লেচ কৰিব স্কিলছৰ কথা হ'ল এইটোৱে যে তুমি নিজকে আপডেট কৰি থাকিব লাগিব তাৰে লগতে উইমেনৰ পাৰ্টিচিপেশ্যন ইন দ্য ৱৰ্ক ফ'ৰ্চ ইজ ভেৰি লো তোমালোকে এই গোটেই ডেটাখিনিৰ বিষয়ে যদি পঢ়ি চাওঁ বুলি ভাবা মোৰ ভিডিঅ'টো মাজে মাজে পজ কৰি এই শ্লাইডছখিনি ধুনীয়াকে পঢ়ি চাবা আৰু বিৰাট এটা ইণ্টাৰেষ্টিং কথা হয় যে 50% আমাৰ পপুলেশ্যন 25 ইয়াৰ্ছতকে কম হয় মানে এটা এনেকা ৱৰ্ক ফ'ৰ্চ হয় যাক যদি ভাল গাইডেন্স দি ভালকে ট্ৰেইন কৰি তাহাঁতক ইনভলভ কৰা যায় সেইটো ইণ্ডিয়াৰ ইকনমিৰ কাৰণে বহুত ডাঙৰ এটা পজিটিভ চাইন আৰু যদি সেইটো ইউটিলাইজ কৰিব নোৱাৰে তেতিয়াহ'লে বহুত ডাঙৰ এটা পেইন পইণ্ট হৈ যাব আৰু সেইটো অকল যে গভৰ্ণমেণ্টে কৰিব লাগে সেই কথা নহয় তোমালোকে নিজে ৰেছপন্সিবিলিটি লোৱা তোমালোকে নিজে এৱেৰ হোৱা যে চিটুৱেশ্যন কেনেকা চলিছে কি স্কিলছ দৰকাৰ হয় কি চাকৰিত আৰু কেনেকা এণ্টাৰপ্ৰেনাৰশ্বিপ ডেভেলপ কৰিব পাৰি যদি তোমালোকৰ নিজৰ সেনেকা পেশ্যন আছে আৰু এই গোটেই ভিডিঅ'টো তোমালোকক ডিমোটিভেট কৰিবলৈ বনোৱা নাই এইটো তোমালোকে যদি পজিটিভ চাইডৰ পৰা চোৱা তেতিয়াহ'লে তোমাক অকল এটা চিট লাগে সেইটো চিটৰ মনে প্ৰাণেদি পঢ়া কষ্ট কৰা তেতিয়াহ'লে 3 মাহৰ চাকৰি হৈ যায় সেইটো ষ্টেবল হয় সিকিউৰ হয় তোমাৰ মান্থৰ এণ্ডত তোমাৰ পেটো সোমাবই কিন্তু কেতিয়াবা কয় যে লাকটো থাকিব লাগে সেই লাক যদি নাথাকে তেতিয়া কি কৰিবা তোমাৰ ওচৰত দুটা অপচন থাকে তেতিয়া হয় প্ৰাইভেট চাকৰি নহলে এণ্টাৰপ্ৰেনাৰশ্বিপ এতিয়া তুমি কি চুজ কৰিবা সেইটো তোমাৰ ওপৰত ডিপেণ্ড কৰিব আৰু যদি প্ৰাইভেট চাকৰি যোৱা কম্পিটিশ্যন বহুত কম তাত চাকৰি পাবলৈ ইজি কিন্তু স্কিলছ লাগিব তাত আৰু সেই স্কিলছ কি আছে যে কোম্পানীয়ে হায়াৰ কৰিব কিছুমান স্কিলছ কেইটামান ডেভেলপ কৰি ল'লেই তুমি চাকৰি পোৱা আৰু যদি এণ্টাৰপ্ৰেনাৰশ্বিপ কৰিব বিচাৰা তেতিয়াহ'লে কি কৰিবা কেনেকাকে কৰিবা কিমান লেভেলৰ পৰা আৰম্ভ কৰিবা মাইক্ৰ এণ্ড স্মল স্কেল ইণ্ডাষ্ট্ৰিজৰ কাৰণে আজিকালি বহুত সৰু স্কিমছ ওলাই থাকে সেইখিনি নিজেই খুচৰিব লাগিব ইয়াত ইনফৰমেশ্যন দিয়া মানুহ নাই তোমালোকে নিজেই ইনফৰমেশ্যন গেদাৰ কৰিব জানিব লাগিব আৰু যেতিয়া প্ৰথম ষ্টেপটো ল'বা ছেকেণ্ড ষ্টেপটো নিজেই দেখি যাবা তো সি ইউ ইন দ্য নেক্সট ভিডিঅ'